ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হয় সময়। প্ৰতিটো ঋতুৰে থাকে সুকীয়া সৌন্দৰ্য, মন পৰসা মাদকতা। এতিয়া শাওনৰ ভৰপক সময়, জেঠ আহাৰৰ অসহ্যকৰ গৰম বিদায় দি প্ৰকৃতিৰ বুকলৈ পুনৰ আহিছে শাওন। এই শাওনেই দিয়ে বৰষা অহাৰ বতৰা। চৌপাশে এতিয়া শাওনৰ আপদীয়া পৰিৱেশ। শাওন মানেই বোকাপানী, খেতিপথাৰ। শাওন মানেই চহা মানুহৰ সপোনৰ কঠীয়াতলি, কৃষকৰ সীমাহীন আশাৰ নাম শাওন। শাওনে দিয়ে গেৰ ধৰা আহিন আৰু সোণোৱালী আঘোণৰ বতৰা। সৃষ্টিৰ সম্ভাৱনা বুকুত সামৰি পথাৰত কৃষকে সিঁচিছে আশাৰ কঠীয়া। ভঁৰাল চহকী কৰাৰ বাবে কৃষকে গাৰ ঘাম মাটিত পেলাই নামিছে পথাৰত। কিন্তু শাওনে কেৱল নানে সৃষ্টিৰ বতৰা। শাওনে আনে সপোন হেৰুৱাৰ বেদনা, আনে সৰ্বোচ্চ হেৰুৱাৰ ঠিকনা। শাওন মাহটো খুব ভাল লগা সময়, কাৰণ পথাৰখনে প্ৰাণ পাই উঠে শাওন মাহত। খেতিৰ ভৰপক সময় আৰু অসমত ঋতু পৰিৱৰ্তন বিৰাট বৈচিত্ৰময়, সেইটো আমি সঘনে অনুভৱ কৰোঁ। জেঠ মাহৰ নামঘৰৰ উৎসৱৰ শেষত আহাৰ মাহ আহিলে, আহাৰে পথাৰ কোমল কৰিলে, তাৰপিছত শাওনৰ পানীয়ে বৰ্ষা ঋতুক লগত লৈ অহাৰ লগে লগে শাওনৰ প্ৰাণ প্ৰাচুৰ্যময় পথাৰখন সেউজীয়া হৈ পৰিলে। আৰু চহা জীৱনৰ সপোনৰ দিনেয়া গোটেই বছৰটোৰ জুৰি সোণগুটিৰ সপোন দেখা, ভঁৰাল টনকিয়াল কৰিবৰ কাৰণে সপোন ৰচাৰ সময় পথাৰ। আৰু ৰাম গগৈ এটা বিখ্যাত কবিতা আছে পথাৰ বুলি, কবিতাটো আৰু শাওন মাহক লৈ। শাওনৰ মেঘমুক্ত নীলাকাশ সূৰ্যস্নাত ক্লেদময়, হে বিশাল পথাৰ বিপুল সম্ভাৱনা। কাৰণ শাওন মাহত যিটো বৰষুণৰ প্ৰাদুৰ্ভাৱ হয়, সেই বৰষুণৰ ফলত বানপানীও হয়। আৰু আমাৰ যিহেতু দ অঞ্চল, দ অঞ্চলত কৃষকে খুব কষ্টৰে তেওঁলোকৰ পথাৰৰ যি শস্য ৰোপণ কৰে, বা যেতিয়া শস্যসমূহ অলপ সজাল ধৰি উঠে, সেউজীয়া হৈ পৰে, সেউজীয়া হৈ পৰা যেতিয়া মানে বানপানী আহে, বানপানীয়ে সেই শস্যসমূহ ধ্বংস কৰি দিয়ে। এক প্ৰকাৰত ক'বলৈ গ'লে কালৰূপ ধাৰণ কৰে বানপানী সেই সময়ত। আৰু কৃষকসকল খুব কষ্ট পায় কৃষকসকলে, আৰু কৃষকসকলৰ লগতে যেতিয়া বানপানী আহে তেতিয়া অকল কৃষিখিনিয়ে নষ্ট যে হয় সেইটো কথা নহয়, পশুধনো আছে আমাৰ গাঁৱৰ প্ৰত্যেক ঘৰতে, পশুধনসমূহ খুব নষ্ট হয় আৰু পশুহাকে খাব পৰাকৈ ঘাঁহ বন সকলো ধ্বংস হৈ যায়। মনৰ যি কল্পনা, এই কল্পনাবোৰ যেন এই শাওনৰ বুকুতে লুকাই আছে। আৰু চিপচিপীয়া বৰষুণ, কিনকিনীয়া বৰষুণ, দোপালপিটা বা নেৰানেপেৰা বৰষুণ, এই বৰষুণত তিতাৰ মাদকতাও বেলেগ। সেইকাৰণে মন পৰসা শাওন বুলি কোৱা হয়। আৰু শাওনতে অসমীয়া গ্ৰাম্য জীৱনৰ এই গোটেই জীয়াই থকাৰ যিখন প্ৰকৃত ছবি, সেই ছবিখন দেখিবলৈ পোৱা যায়। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।